কৰি আহিছো আৰু ভৱিষ্যতেও কৰিম। ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বাতৰি শীৰ্ষস্থান দখল কৰা ভাৰতবৰ্ষৰ সৰ্ববৃহৎ ডিটেনশ্যন কেম্পৰ নিৰ্মাণ কাৰ্য লেহেমীয়া গতি। 2019 চনৰ ডিচেম্বৰ মাহতে নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ কথা আছিল যদিও 2020 চনৰ ডিচেম্বৰ মাহলৈকে প্ৰায় 70% কামহে সম্পন্ন হৈছে। দেশৰ বিদেশী বুলি চিনাক্ত হোৱাৰ পিছত সেইসকল লোকক ৰাখিবৰ বাবে গোৱালপাৰা মাটিয়াত নিৰ্মাণ হৈ আছে এতিয়ালৈকে ভাৰতৰ সৰ্ববৃহৎ ডিটেনশ্যন কেম্প। প্ৰায় 44 কোটি টকা ব্যয় সাপেক্ষে অসম আৰক্ষীৰ গৃহ নিৰ্মাণ বিভাগৰ দায়িত্বত কেইবাজনো ঠিকাদাৰে এই ডিটেনশ্যন কেম্পটোৰ নিৰ্মাণৰ নিবিদা লাভ কৰিছে। অতি সামুকীয়া গতিৰে নিৰ্মাণৰত অৱস্থা থকা কেম্পটো কেতিয়া সম্পূৰ্ণ হৈ উঠিব সেয়া এতিয়াই ক'ব পৰা নাযায়। এই ডিটেনশ্যন কেম্পটোত আছে কেইবাটাও অট্টালিকা, আছে বিদ্যালয়, চিকিৎসালয়ৰ লগতে লাইব্ৰেৰীৰো সুবিধা। বহুকেইটা অট্টালিকাৰ এতিয়াও নিৰ্মাণৰ কাম আৰম্ভ কৰা নাই ঠিকাদাৰে। প্ৰায় 3000 পুৰুষ মহিলা বিদেশী ৰখাৰ ব্যৱস্থা থকা এই বহু চৰ্চিত ডিটেনশ্যন কেম্পটো কেতিয়া সম্পূৰ্ণ হ'ব নিৰ্মাণ কাৰ্য সেয়া সময়তহে ক'ব। ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম অৰ্থাৎ সৰ্ববৃহৎ ডিটেনশ্যন কেম্প হিচাপে পৰিগণিত হৈছে এই মাটিয়াছ যিটো নিৰ্মাণৰত হৈ আছে ডিটেনশ্যন কেম্পটো। কিন্তু পৰিতাপৰ কথা এটা, 2019 চনৰ ডিচেম্বৰ মাহতে এই ডিটেনশ্যন কেম্পটো নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি ইতিমধ্যে চৰকাৰী কৰ্তৃপক্ষই হওক বা বিভিন্ন সময়ত কৰ্তৃপক্ষসকলে জানিবলৈ দি আহিছিলে। কিন্তু অতি পৰিতাপৰ কথাটো এইটোৱে যে 2020 চনৰ আজি ডিচেম্বৰ মাহ চলি আছে, এই 2020 চনৰ ডিচেম্বৰ মাহতো কিন্তু 70% কামে সম্পূৰ্ণ হোৱা নাই, যাৰ ফলস্বৰূপে মোৰ সতীৰ্থই দেখুৱাব সেই দৃশ্যসমূহ। এতিয়াও নিৰ্মাণ কাৰ্য চলি আছে, বহুকেইটা বিল্ডিং, বহুকেইটা অট্টালিকা এতিয়াও সম্পূৰ্ণ হোৱা নাই আৰু প্ৰায় 46 কৰোৰ টকাৰে এই ডিটেনশ্যন কেম্পটো নিৰ্মাণ কাৰ্য চলি আছে। কেইবাজনো ঠিকাদাৰ ইয়াতে নিয়োজিত হৈ আছে আৰু অসম আৰক্ষীৰ গৃহ নিৰ্মাণ বিভাগে দায়িত্ব লাভ কৰিছিলে এই ডিটেনশ্যন কেম্পটো নিৰ্মাণৰ ক্ষেত্ৰত। এইখিনিতে এটা কথা কম, যিটো ডিটেনশ্যন কেম্প 2019 চনৰ ডিচেম্বৰ মাহত সম্পূৰ্ণ হ'ব লাগিছিলে সেই ডিটেনশ্যন কেম্পটো কিন্তু 2020 চনৰ ডিচেম্বৰ মাহতো সম্পূৰ্ণ হোৱা নাই। আৰু এই যি ইয়াৰে যি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট, যি পৰিৱেশ, সেই যদি আমি চাওঁ, আমি যদি অনুমান কৰোঁ, তেতিয়াহ'লে ক'ব পাৰিম 2021 চনৰ ডিচেম্বৰ মাহতো কিন্তু সম্পূৰ্ণ হোৱাৰ কোনো আশাই দেখা পোৱা নাই এই ডিটেনশ্যন কেম্পটোৰ। গতিকে ইয়াৰে লোকসকল আছে, তেখেতসকলৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম, দাদা কি হ'ব চোৱা চিতা আপুনি কৰি আছে, কেনেকুৱা ধৰণৰ প্ৰগ্ৰেছ চোৱা আছে? মই তাৰমানে কি, মই খুব ভালদৰে ক'ব নোৱাৰিম। মোৰ ৰিচেণ্ট তাৰমানে ইয়াৰে অহা জইন কৰা 3-4 মাহ হৈ গ'ল। মই অহাৰ পিছত যিখিনি কাম মই চোৱা চিতা কৰি আছোঁ, গতিকে মই ভালেই দেখিছোঁ, ভাল প্ৰগ্ৰেছ হৈ আছে। তাৰমানে এতিয়াও হ'বলৈ বাকী হয়, মই ঠিক সেনেকৈ ক'ব নোৱাৰিম, 10-15টামান এনেকৈ হ'ব লাগে আৰু সেইবিলাক হয়। এতিয়া না মোৰ দৃষ্টিটো এনেকুৱা দেখা নাই, তাৰমানে কিয় মই যিখিনি দেখিছোঁ খুব ভালেই চলি আছে, কাম প্ৰগ্ৰেছ চলি আছে। এই আপোনাৰ বিল্ডিং আমি দেখিছে, বিল্ডিংবিলাক হৈছে, এতিয়া মই ডিটেইলছ ক'ব নোৱাৰিম, এতিয়া মোৰ ওপৰত হয়। সম্পূৰ্ণ হোৱাটো আশাই নাই, 2019 চনৰ ডিচেম্বৰতে সম্পূৰ্ণ হ'ব লাগিছিল, কিন্তু এবছৰ পূৰ্ণ হ'ল, এতিয়ালৈকে 70% কামো আগবঢ়া নাই আৰু কেইবাটাও বিল্ডিং এতিয়ালৈকে নিৰ্মাণ কাম আৰম্ভই কৰা নাই। আৰু 46 কোটি টকা ব্যয় সাপেক্ষে যিকেইজন ঠিকাদাৰে ইয়াতে কাম কৰি আহিছে, তেওঁলোকে উপ ঠিকাদাৰ নিয়োগ কৰি অতি নিম্নমানৰ কাম কৰি আছে আৰু এই ক্ষেত্ৰত বহুত অভিযোগ, ৰাজহুৱা অভিযোগ প্ৰদান কৰা হৈছিল, বাতৰিৰ যোগেদিও প্ৰকাশ কৰা হৈছিল, কিন্তু বিভাগ তথা প্ৰশাসনে এতিয়ালৈকে কোনো গুৰুত্ব দিয়া হোৱা নাই। ধন্যবাদ জনাইছোঁ। অভিযোগ বিভিন্ন সময়ত উত্থাপিত হৈ আছে এই ডিটেনশ্যন কেম্পটোৰ বিৰুদ্ধে, কিন্তু আমি যিটো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাবৰ কাৰণে, আমি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট জনাবৰ কাৰণে আমি ইয়াত এই স্থানত আহি উপস্থিত হৈছোঁ, যিটো গোৱালপাৰা জিলাৰ মাটিয়াত এতিয়া নিৰ্মাণৰত অৱস্থাত আছে। গতিকে এক কথাত ক'ব পাৰি যে 2021 চনৰ ডিচেম্বৰ মাহতো সম্পূৰ্ণ হোৱাৰ আশা দেখিবলৈ পোৱা নাই এই ডিটেনশ্যন কেম্পটো। দ্য মিগি দেশৰ বাবে